নমস্কাৰ, মই নমিতাই সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই ৰিহাৰ কালেকশ্যন অলপ লৈ আহিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পাই লাইক এটা কৰি দিব, কমেণ্ট কৰিব, নতুনসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। চাওঁ তেতিয়াহ'লে ৰিহাকেইখন। গুৱাহাটীৰ শুৱালকুছিৰ পৰা আনিছিলোঁ মই দুখন ৰিহা, আৰু খুব ধুনীয়া গুৱাহাটীলৈ ফুৰিবলৈ গৈ সেই ৰিহা দুখন লৈ আহিছিলোঁ। আৰু তাঁতৰ শালত বোৱা কেনেকুৱা ধুনীয়া নহয় দেখি মানে আপোনালোকে লওঁ লওঁ লাগিব। আৰু মাইকী মানুহৰ খুব কাপোৰৰ চখ নহয় জানো, আৰু ভিডিওটো সেইখনকে চাই থাকক। প্ৰথম ৰিহাখন আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াৰ ধুনীয়া কেচ বচা হয়। এইখন পিয়'ৰ মুগাৰ হয় ৰিহাখন, মই এই তাঁতৰ শালৰ পৰা কিনিছিলোঁ। আৰু খুব ধুনীয়া কেচ দেখিছে, হোৱাইট আছে, ব্লু কালাৰ আছে, ৰেড আছে, আৰু ধুনীয়া পিয়'ৰ মুগাৰখনৰ। এইখনৰ দাম লৈছিলে 5,000 টকা, কাৰণ পিয়ৰখন দাম এতিয়া বহুত নহয় জানো মুগাৰৰ কেচ বচা এইখনৰ। আৰু এইখন হৈছে অন্যখন ৰিহা, আৰু এইখনৰো একেই কেচ বচা। এইখন পলি মুগা বুলি কয়, পলি মুগাৰ হয় পাতটো। এইখন এখন ৰিহা আৰু খুব ধুনীয়া লাগে। আপোনালোকে যদি ক'ৰবালৈ যাব সময়ত ৰঙা মেখেলা ৰঙা ব্লাউজৰ লগত ৰিহা এখন পিন্ধিলে খুব ধুনীয়া লাগে নহয় জানো, অসমীয়াৰ গৌৰৱ এটা আহে। আৰু অন্যখনো এই ধৰণে কেচ বচা, এইকেইটা কেচ অকণমান ডাঙৰ ডাঙৰ হয়। দহি বাতিছোঁ গুণাৰৰ ফুলৰ, গুণাৰ ৰঙৰ কালাৰৰ দহি বতা হৈছে, আৰু ছাইড প্ৰতিটো চকলেট কালাৰৰ হয়। এয়া বিভিন্ন কালাৰৰ কেচটো বাছিলে ভাল লাগে ন, ৰঙা নীলা হালধীয়া যি কালাৰ যিকোনো কালাৰৰ বাছিলে মানে কেচটো ভাল হয় চাদৰ মিলা মেখেলা ব্লাউজ মিলাবৰ কাৰণে। আৰু এয়া ছাইডটো এই ধৰণে খুব দীঘল হয় দেই চাদৰখন। আৰু অন্যখন এইখনতো বেছি হেভি আৰু ৰিহা, এইখনৰ দেখিছে ধুনীয়াকৈ কেচকেইটা ইমান ধুনীয়া ধুনীয়া স্পষ্ট হৈছে, আৰু দহিটো মজবুতকৈ বাটা হৈছে, আৰু তলত এয়া গুণাৰ দিয়া হৈছে পাৰিটো। আৰু এইখন 6,000 লৈছিলে মোৰ এইখন ৰিহা, খুব ভাল লাগে। আৰু এইখন দহি চহি বাটা হৈছে, অকণমান বহলো হয় দেই, ইমান মানে ঠেক নহয়, বহল হয় ৰিহাখন, একেবাৰে চাদৰৰ সমানে হ'ব। আৰু পাৰিটো দেখিছে নহয় এই ধৰণে গুণাৰ আছে, জিলিকনি এটা উঠে ন গুণাৰ থাকিলে, আৰু ৰেড আছে, ৰেড কালাৰ মোৰ খুব ভাল লাগে, ৰঙা বস্তু এনেও অলপ উজ্জ্বল হয় ন, ভাল লাগে। আৰু এইখন আৰু কেচখিনিটো হেৰি গুণাৰ আছে, এইখন হৈছে পাটৰ বগা হোৱাইট কালাৰৰ পাটৰ চাদৰ হয় এইখন। এইখন মই কৰিবলৈ দিছিলোঁ ল'ৰা এজনক, জাপি আৰু ঢোলবিৰি সকলোখিনি আছে ইয়াত, আৰু খুব ভাল লাগে আৰু ট্ৰেডিশ্যনেল হয়। মই চাদৰখনহে কৰিলোঁ, আপোনালোকে যোৰাকৈ কৰি পিন্ধিব পাৰে এইখন, আৰু খুব ধুনীয়া লাগে। আপোনালোকে চাদৰ মেখেলা দুয়োটাই কৰি ল'ব। আৰু এতিয়া দেখুৱাইছোঁ ষ্টল, আৰু এতিয়া যিহেতু ঠাণ্ডা দিন আহিছে ন, আৰু ষ্টলৰ খুব প্ৰয়োজন হৈছে, আৰু এই ধৰণে এয়া ষ্টল এখন কিনি লৈছোঁ মই এতিয়া। খুব ধুনীয়া লাগে, তাঁতৰ শালতে বোৱা হয় এইখন, আৰু এই ধৰণে ফুল আছে অকণি অকণিকৈ। আৰু এইখন আপোনালোকক দেখুৱাই দিছোঁ, দীঘলটো চাদৰখনৰ সমানে হ'ব, বেছি চুটি নহয় মানে দীঘলটো, খালি ঠেক আৰু ৰিহাৰ টাইপৰ হয় এইখন ষ্টল। আৰু মোক দেখুৱাবলৈ অনুৰোধ কৰাৰ কাৰণে মই এই ষ্টলখন দেখুৱাইছোঁ, আপোনালোকে এই ধৰণে বনাব পাৰে, যদি কিনিব বিচাৰে মোক আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু এইখন অন্যখন হৈছে মুগাৰ চাদৰ, এইখন এইখন তাঁতৰ শালত বৈছিলে, আৰু এইখনো আপোনালোকক দেখুৱাই দিছোঁ, অনলি চাদৰখন আছে, মেখেলা মই যি টি ৰঙৰ কালাৰৰ মেখেলাৰ লগত পিন্ধোঁ। আৰু এয়া সম্পূৰ্ণ ভৰপূৰ ফুল আছে ইয়াত, ভাল লাগিছে। শেষত ক'বলৈ নাপাহৰোঁ ভিডিঅ'টো চাই কেনে পালে, যদি ভাল পাইছে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। থেংক ইউ এণ্ড ধন্যবাদ।